মই মানে ইফালে আহি আছিলো মানে কিবা এটা কথা মানে লগ এজনলৈ ফোন কৰি আহি আছিলো আচলতে তোমাক মই দেখাই নাছিলো বেয়া নাপাবা দেই ক'ৰবাত দুখ পালা নেকি তোমাৰ ঘৰ ঠিক আছে মই মানে মোৰ ঘৰলৈ আহি আছিলো মানে দেখা নাছিলো তোমাৰ নামটো জানিব পাৰোঁ নাম চিন্তু নাই ভাল লাগে ক'ৰবাত দুখ পাইছে যদি বলা মানে দেখা পাত কিবা পোৱা যেন লাগে তুমি যদি ক'ৰবাত দুখ পাইছা নহ'লে ডক্টৰৰ কাষত লৈ যাওঁ ব'লা ঠিক আছে তোমাক অলপ আগবঢ়াই দিব বিচাৰিম ব'লা ৰাজ আজিকালি মিনটোৰ আমাৰ লগত মানে কি আৰু ফ্ৰেণ্ডশ্বিপ কৰিব সিয়া টাইমে নোহোৱা হৈ গ'ল আগতে ইমান ধুনীয়া আমাৰ ফ্ৰেণ্ডশ্বিপ আছিল এতিয়া ফ্ৰেণ্ডশ্বিপ নোহোৱা হৈ গ'ল কি কাৰণটো কি সি আমাৰ লগত কিবা কৰিছিল নাই সি মানে কি হৈছে সি বেলেগ বিজনেছত মানে সিয়াৰ বিজনেছত মানে অলপ গুৰুত্বটো বেছি হৈছে সেইকাৰণে তাৰমানে আমাৰ লগত ৰিলেশ্যন নোহোৱা কৰি দিছে আৰে ভাই মই সেইদিনাখনে ছোৱালী এটা মানে বাটতে কিবা অলপ খেলি মেলি হৈ গ'ল তাৰপিছত আজি লগ কৰা কথা ভাবিছোঁ তহঁত তিনিওটাকে চিনাকিটো কৰাই দিওঁ তাৰপিছত এতিয়ালৈ সি নাই কি কৰিবা আমি ইমান ধুনীয়া আগৰ স্কুলৰ দিনীয়া ফ্ৰেণ্ডশ্বিপ এতিয়া ফ্ৰেণ্ডশ্বিপটো যদি নোহোৱা কৰি দিওঁ এই মাজতে হয় নহয় তেতিয়া তুমিয়ে কোৱাচোন আমাৰ কিমান কি হৈ যাব হয় নহয় ভালে নালাগিব হয় নহয় গতিকে এতিয়া আমাৰ ফ্ৰেণ্ডশ্বিপটো সেইটো আহিছে মিনটো আহিছে মিনটো আহিছে মিনটো মিনটো তহঁতে ক'ত থাকাগৈ হে মই তোৰ খবৰ লৈ লৈ মোবাইলত ফোন মাৰি আছো তো তাত ফোন লগা নাই ক'ত আছিলি গৈ ইমান পৰে বাপৰে মোৰ আজি নতুনকে এজনী ছোৱালী লগ কৰা কথা তহঁতক চিনাকি কৰাই দিম বুলিয়ে মই ইয়ালৈ মাতিছো ৰাজ আহি কেতিয়াবাই উপস্থিত হৈছে ইয়াতে তুমি নাই হয় নেকি ক'ত পাৰিবি আৰু সেইদিনাখনে বাটত কিবা এটা খেলি মেলি হৈ গ'ল তাকে আজি মেলি খেলি কৰি দিম আৰু ঠিক আছে তোমাৰ ভালতো বাকী সেইকাৰণে মই এতিয়া তোমাৰ লগত চিনাকি কৰাই দিম হা তুমি অলপ তোমাৰ লগত ৰাজ কিবা খোৱা লোৱা আছে নেকি কেপি চিখৰ কিবা কিবি মিনটো আছে নেকি কিবা কিবি নাই আজিকালি ভাল হৈছে দেই মিনটো আজিকালি এইবিলাক বাদে দিছো হয় নেকি ঠিক আছে আহিছি আহিছে তুমি আহিলা এয়া মোৰ ফ্ৰেণ্ড ৰাজ মানে সেইদিনাখনে নতুনকে দি কৈছো আজি তোমালোকে এতিয়া বহা তোমালোকৰ লগত টাইম লাগিলে তোমালোক টাইম দিব নোৱাৰে এই ছোৱালীজনী বৰ ভাল লাগিছে এদিনৰ কাৰণে হ'লেও এঘণ্টাৰ কাৰণে হ'লেও মই কৰি ল'ম নাই মই যাম চালা ইউগে লিফালে চালা মই চাই ল'ম এই ছোৱালীজনী মই এদিনৰ কাৰণে হ'লেও মই কৰি ল'ম এঘণ্টাৰ কাৰণে হ'লেও কৰিম